মৰমৰ মৰম লবা তোমালৈ নববৰ্ষৰ অলেখ শুভকামনা আগন্তুক নববৰ্ষ যেন লৈ আহে সুখ সমৃদ্ধিৰ বাৰ্তা হেপী নিউ ইয়াৰ ইতি তোমাৰ মৰমৰ আপোনাৰ বাৰু মনত আছেনে কাহানীৰ সেই গ্ৰীটিংছ কাৰ্ডৰ কথা গ্ৰীটিংছ কাৰ্ডৰ জৰিয়তে ডিচেম্বৰ মাহত আমি প্ৰিয়জনলৈ প্ৰেৰণ কৰিছিলোঁ নৱবৰ্ষৰ শুভেচ্ছা কিন্তু এতিয়া সেই মোবাইলৰ যন্ত্ৰটো অহাৰ পৰা গ্ৰীটিংছ কাৰ্ডৰ যেন মানৱতাই নাইকিয়া হ'ল ডিচেম্বৰ মাহ আহিলেই যেন প্ৰিয়জনলৈ গ্ৰীটিংছ কাৰ্ড ক্ৰয় কৰা এয়া শৈশৱৰ আছিল এক চিনাকি দৃশ্য প্ৰিয় বান্ধৱী প্ৰিয়সী মৰমৰ ফণীলৈ বুলি সকলোৱে যেন গ্ৰীটিংছ কাৰ্ডৰ জৰিয়তে প্ৰেৰণ কৰিছিল নৱবৰ্ষৰ শুভেচ্ছা হৃদয়ত পুঞ্জীভূত অলেখ অনুভৱ নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত যেন বিশেষ প্ৰাধান্য লাভ কৰিছিল গ্ৰীটিংছ কাৰ্ডখনে কিন্তু এতিয়া নাই গ্ৰীটিংছ কাৰ্ডৰ সেই মাদকতা বিপণীসমূহতো হ্ৰাস পাইছে গ্ৰীটিংছ কাৰ্ডৰ বিক্ৰী ডিজিটেল জগতে ঠাই ল'লে এই গ্ৰীটিংছ কাৰ্ডসমূহৰ 100% 10%হে এতিয়া গ্ৰীটিংছ কাৰ্ড লয় মানুহবিলাক মোবাইলত মেছেজ নিচিনা কৰি পঠাই দিয়ে নেকি চাগে এইটো কাৰণে লৈ আছে বন্ধ হোৱা নাই বোলে লৈ আছে মানুহবিলাক আহে লৈ বৈদ্যুতিক মাধ্যমৰ অসীম প্ৰভাৱত পাহৰণি গৰ্ভত এতিয়া গ্ৰীটিংছ কাৰ্ড মানে গ্ৰীটিংছ কাৰ্ড ক'ব গ'লে বন্ধই হ'ল আৰু আজিকালি তো ফোনৰ জৰিয়তে মেছেজৰ জৰিয়তে বা হোৱাটছএপৰ জৰিয়তে আমি সবকে উইচ কৰা হয় দোকানলৈ যোৱা নহ'লোঁ কিন্তু ফোনত 50 পইচাত SMS হৈ যায়গৈ হোৱাটছএপত মেছেজ হৈ যায়গৈ তো শুভাকাংক্ষীক মানে আমি আমাৰ শুভকামনা জনাইছোঁ তেনেকৈ আৰু হোৱাটছএপ মেছেজৰ জৰিয়তে গোটেইখিনি আমিখিনি কামখিনি আজিকালি হৈ যায় কিয়নো হৃদয়ৰ অনুভূতি মৰমৰ ভালপোৱা কথাবোৰ যেন এতিয়া প্ৰেৰণ কৰিব পৰা হ'ল ডিজিটেলত মোবাইলতে ব্যস্ত সমগ্ৰ ভূমণ্ডল মোবাইলতে লিখি বাৰ্তা প্ৰেৰণ কৰিব পৰা এই যন্ত্ৰটোৰ বাবে এলাগী হ'ল গ্ৰীটিংছ কাৰ্ডসমূহ সময়ৰ লগতে সলনি হ'ল সকলো সময়ৰ লগতেই পুৰণিক মনত ৰাখি আগবাঢ়িছে প্ৰজন্ম ভিডিঅ' জাৰ্ণেলিষ্ট মনোজ ডেকাৰ সহযোগত কৰবী ডেকাৰ ৰিপৰ্ট প্ৰাগ নিউজ